চমু বিউটি পিছত পুনৰ উভতি আহিছো উইমেন্স টাইমলৈ আৰু অনিন্দিতা, আমি যিহেতু আমি হিৰোটাৰ কথা পাতি আছিলো, তুমি যথেষ্ট মানে তেওঁৰ সান্নিধ্য পাইছা। তুমি কৈছিলা তোমাৰ কবিতা কিছুমান তুমি আবৃত্তি কৰিছিলা বা নিজে ভাল পাইছিলা, তেনে তুমি মোক আমাৰ অনুষ্ঠান আৰম্ভতে কৈছিলা, এইখিনি সময়ত তুমি দৰ্শকসকলক শুনাবা নেকি? অঁ, নিশ্চয় শুনাম। তাৰমানে আমি সদায় অনিন্দিতাৰ গীত শুনো, আমি গীত শুনিম, কিন্তু আজি অকণমান বেলেগ কৰিব বিচাৰিছো তোমাৰ পৰা এটা কবিতা। আৰু এই গান একচুৱেলি এইটো কবিতা আৰু গান হিচাপে আমাৰ তৰালী বাই খুব ধুনীয়া গাইছিলে গানটো, আৰু তেওঁ মানে বৰ্তাই মোৰ আগত এই গানটো কবিতা হিচাপে মোক সদায় পঢ়ি শুনায়, বহুত বাৰ মোৰ মনত আছে এনেকে পঢ়ে তেওঁ, সেয়াই শুনাইছো। আজি মোৰ সাজৰ তৰাৰ মনটো দেখোন তেনেই মৰা, ডাৱৰৰ তলেৰে যোনটো বহু দূৰলৈ গুচি গ'ল, ৰাতি আৰু উভতি নাহে, আকাশৰ এন্ধাৰ দুৱাৰেৰে তৰাটোৱে ভুমুকিয়াই আছে অকলশৰে, কেনি গুচি গ'ল ৰাতিৰ জোন ক'বনে বতাহে, অ' মোৰ সাজৰ শুৱনি তৰা ক'ৰ সেই ডাৱৰ চপৰা, কোনে কাঢ়ি নিলে তোৰ গা তিৰবিৰ পোহৰ জোনৰ জ্যোতিতকৈ চৰা, জিকমিক পোহৰে তুলি ধৰা কোন সৰগৰ চকুলোৰ নিজৰা। বহুত সুন্দৰ, বহুত সুন্দৰ কবিতা এটা তুমি খুব সুন্দৰকৈ পাঠ কৰি শুনালা, তাৰ কাৰণে তোমালৈ ধন্যবাদ থাকিলে। কিন্তু অনিন্দিতা, তুমি আমাৰ মাজত আহিছা, আমি তোমাৰ পৰা গীত অলপ শুনিব লাগিব। তোমাৰ গীত নুশুনিলে আমাৰ অনুষ্ঠানটি আধৰুৱা হ'ব। আৰু এটা কথা, সংগীতৰ ক্ষেত্ৰখনৰ লগত ইমান জড়িত হৈ আছে, তোমালোকৰ বহুত দায়িত্ব আছে। নিশ্চয় আছে। গতিকে এতিয়া বৰ্তমান তুমি কেনেধৰণে কি কাম কৰি আছা? তুমি যিহেতু এতিয়া বম্বেত আছা, কি কাম কৰি আছা আমাৰ দৰ্শকসকলক জনোৱা? বম্বেত একচুৱেলি মই জিংগলছৰ কামে কৰি আছোঁ এতিয়া ৰিচেণ্টলি, তাৰপিছত কিছুমান শ্ব'জ, যিবোৰ অল্টাৰনেট ছেগমেণ্টৰ কিছুমান শ্ব'জ মই কৰি আছোঁ। বলিউড শ্ব' তেনেকৈ মই খুব লিমিটেড তেনেকৈ নকৰোঁ মই। আৰু এটা কথা হ'ল যে মই এতিয়া বলিউডৰ গান গাবলৈ চেষ্টাটো কৰি আছোঁ, মানুহ লগ পাই আছোঁ তেনেকৈ, সেইখিনি এটা মই ভাবোঁ এইটো এটা প্ৰচেছ, এইটো হৈ থাকিব, আৰু জাষ্ট এটা গানৰ কাৰণে ৰৈ থকাৰ নিচিনা হ'ল এতিয়া। আৰু অসমত মোৰ এতিয়া ইচ্ছা বৰ্তাই কিছুমান শেষৰ ফালে মোক বাংলা কিছুমান তেওঁৰ লিখা কবিতা সদায় গ'লে ৰিচাইট কৰে, তো মই ভাবি আছোঁ মই এটা তেনেকুৱা প্ৰজেক্ট কিবা এটা বনাবলৈ। মোৰ কেলকাতাতো চিনাকি কিছুমান মানুহ তেনেকুৱা আছে, মই তেওঁলোকৰ লগত কথা পাতি যদি এটা এলবামৰ কথা এটা তেওঁৰ কৰিব পাৰোঁ বাংলাত, মই সেইটো এটা চিন্তা কৰি আছোঁ, কাৰণ তেওঁৰ ইচ্ছা আছিলে সেইটো। তুমি এইটো কৰা, আমাৰ ফালৰ পৰা তোমালৈ বহু বহু শুভকামনা, ইমান সুন্দৰ এটা কথা কৈছা, বাংলা কবিতাখিনি যদি এনেধৰণে তুমি আগবঢ়াই লৈ যোৱা। তেওঁ ভাল পাইছিলে, মানে বাংলা লিখিও ইকুৱেলি ভাল পাইছিলে, তাৰমানে তেওঁ আছে বাংলা সংকলনো আছে, বহুত আছে। জুবিনদাৰ কাৰণে অলপতে বাহি গানটো তেওঁ এদিনতে তেনেকে জুবিনদাকো লিখি দিলে। তোমাৰ আৰু জুবিনৰ এটা খুব সুন্দৰ গীত আছিলে, আমি আমাৰ দৰ্শকসকলক সেই গীতটো শুনাম, কিন্তু এইখিনিতে সেই গীতটোৰে আমি আমাৰ অনুষ্ঠানে সামৰণি মাৰিম। কিন্তু যিহেতু তুমি আহিছা, ইমান সুন্দৰ এটা কবিতা শুনালা, অকণমান তোমাৰ কণ্ঠৰ এফাকি প্ৰথমে গীত শুনো, আৰু শেষত সেই ভিডিঅ'টোৰে আমি আমাৰ অনুষ্ঠানটি সামৰিম, যিটো ভিডিঅ'টো দীনবন্ধুৰ আছিলে। নিশ্চয় দীনবন্ধু বলছবিৰাম, অকণমান তুমি গুণগুণাই দিয়া। ঠিক আছে, মোৰ বৰ্তাৰে আৰু এটা খুব ভাল লগা গীত, বন্ধু গীতটি গাইছো। বন্ধু মেলি দে তোৰ দুখৰ দুখনি
ধুনীয়া গীত এইটো ৰবি সিংহৰ কণ্ঠত আছিলে ৰবি সিংহৰ কণ্ঠত আছিলে বহুত ধুনীয়া গীত এটা তুমি আমাৰ দৰ্শকসকলক শুনালা তোমালৈ বহুত বহুত ধন্যবাদ এইখিনি সময় আমাক দিলা যিহেতু সকলো আমি এনেকৈ ভাবোঁ যে সামৰণি সদায় এটা দুখৰ হ'ব নালাগে সুখৰ হওক গতিকে তোমাৰ এটা সুন্দৰ ভিডিঅ' যে তোমাৰ এটা সুন্দৰ গীত আছে আমি আমাৰ দৰ্শকসকলক দেখাওঁ নহ'লে আমি সকলোৱে উপভোগ কৰোঁ আৰু আমাৰ অনুষ্ঠানটি সামৰো পুনৰবাৰ তোমালৈ ধন্যবাদ জনালোঁ ধন্যবাদ তোমালোকলৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই তো দৰ্শকসকল ইয়াৰ লগে লগে আমাৰ বিভিন্ন টাইমৰ পৰা বিদায় লোৱাৰ সময় হৈ গৈছে আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে আজি অনিন্দিতাৰ লগত যিখিনি কথা আমি পাতিলোঁ আপোনালোকে শুনি ভাল পালে বহুখিনি কথা অনিন্দিতাৰ মনৰ কথা আমাক আজি ব্যক্ত কৰিলে আৰু শেষত আহক এটা সুন্দৰ অনিন্দিতাৰে গোৱা গীত এটাৰে আমি আমাৰ অনুষ্ঠানটি সামৰোঁ।